আজি আপোনালোকক পাঁচটা এনেকুৱা চাইনৰ কথা ক'ম যিটোত আপুনি জীৱনটোত আগবাঢ়িছে বুলি জানিব পাৰিব, অৰ্থাৎ আপুনি যে গ্ৰ' কৰিছে সেই বিষয়ে জানিব পাৰিব। নাম্বাৰ ওৱান, সৰু সৰু কথাত আপুনি এক্সাইটেড হৈ নাথাকে, অৰ্থাৎ আপুনি মেচিয়ৰ্ড হৈছে বুলি নিজে গম পাব। নাম্বাৰ টু, আপুনি মানুহক সহজতে ক্ষমা কৰিবলৈ শিকি গৈছে, অৰ্থাৎ আপোনাৰ ওচৰত কোনোবাই যদি ভুল কৰিছে আপুনি ক্ষমা কৰিবলৈ শিকিব। নাম্বাৰ থ্ৰী, আপুনি আপোনাৰ বহুমূলীয়া এনাৰ্জি এনেই যিকোনো কামত ব্যৱহাৰ কৰিবলৈ এৰি দিছে, অৰ্থাৎ নিগেটিভ মানুহৰ লগত ঘূৰিবলৈ বা কাম নোহোৱা মানুহৰ লগত ঘূৰা ফুৰা একেবাৰে এৰি দিছে। নাম্বাৰ ফ'ৰ, আপুনি আপোনাৰ মন ভাল কৰিবলৈ এক্সাইটেড হ'বলৈ কাৰো প্ৰয়োজনবোধ নকৰা হৈছে, অৰ্থাৎ যি আছে নিজৰ মাজতেই বিচাৰি পাব, অৰ্থাৎ নিজক লৈ আপুনি ছেটিছফাই। আৰু শেষৰটো পইণ্ট, অৰ্থাৎ পাঁচ নম্বৰ পইণ্টটো হৈছে জীৱনটো যেনেকৈ চলি আছে গ' উইথ দ্য ফ্ল', আপুনি এইটো বুজি গৈছে আজি নহ'লেও কাইলৈ হ'ব, মই কাম কৰি যাম আৰু এদিন জীৱন সলনি হ'বই হ'ব। গতিকে আপুনি জীৱনত যে আগবাঢ়িছে এইকেইটা পইণ্টৰ পৰা আপুনি নিজকে বুজিব বা নিজেই গম পাব, হয়নে নহয়? এই কথাকেইটা আপুনি এবাৰ কমেণ্ট কৰি জনাবচোন।